যদি ভিডিওটো ভাল পায় লাইক কৰিব কি কৰিব শেয়াৰ কৰিব হাই গাইস আপোনালোকে চাই আছে আসামিজ গোল্ডেন মই সুলতান মই ভৈৰৱ মোৰ নাম তহিদ মই জাজ মই বিবেক আজি প্ৰেংকটো কৰি বহুত ভাল লাগিল তো আজি বহুত ভাল ভাল ৰিঅ্যাকচন পাইছো আশা কৰো ভিডিওটো চাই বহুত ভাল পাব যদি ভিডিওটো ভাল পায় লাইক কৰিব কমেন্ট কৰিব সাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু তাত থকা বেল আইকনটো প্ৰেছ কৰিব আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব ভিডিওটো চাওক শেষলৈকে ringtone na pala আপোনাৰ আমাৰ গছ মানুহৰ একদম সেম দদত দাহেকে দদত নহয় দদত নহয় এই নাম হয় এই ইনে কৈছে ধেমালি কৈছে ও দিছে দেখি এই আপুনি ধেমালি কৈছে বিদ্যালয় কৈছে ধেমালি কৈছে খনসা এক দেখি ঘৰ হয় ভাল আমাৰ ঘৰ ওচৰতে আনি নহয় নি আমাৰ এই হয় ও কি বাবু সময় দিয়ে চাগে হয় হয় না হয় দুডালতো নিব দৰদালতে হয় নে দুটা হয়তো ঠিক আছে ভাল ভাত খাবলৈ মাতিবা আমাক কোনোবা খোৱাটোতো হোৱা নাই IPL চাবগে লাগিব পাই মেনকা বাইদেউ নিব নহয় নহয় মলা বাইদেউ যাব লাগিছিল Ru baru baru, ru baru, ru baru, ru baru, ru baru, ru baru, ru baru,